Hello, Guwahati and Namaskar. Mori Dishang hapalo kaise swagat tum jana isu mori channel Dishang special loy. Aaj le isu ishwar shooting ko kisu vlog. Abo boat kya lagi se? Mane 2 ghanta khatta para roy dilu aaj. Khana para roy roy mane bhagol lagi. Kadai kobo kiba? Aaj lagi amar dekho ahi bo nae. Khatta ko jabar kiri di. Ma koi bus. Dhanyabad. আৰু কিছু সময় পিছতে আমাৰ যাত্ৰা আৰম্ভ হ'ল গুৱাহাটীৰ পৰা শোণাপুৰলৈ এইখিনিতে এটা বৰ ধুনীয়া বস্তু দেখুৱাম আপোনালোকক এইয়া চাওক কি ধুনীয়াকৈ ৰাস্তাটো ৰঙা হালধীয়া হৈ ফুলিছে ধুনীয়া দিনটো আৰম্ভণি হ'ল মেকআপেৰে আৰু আৰম্ভণিতে মেকআপ লৈ আছে আমাৰ জনপ্ৰিয় অভিনেতা চম্পক শৰ্মা দাই আৰু এনেদৰে আৰম্ভ হ'ল আমাৰ শ্বুটিং এইটো চিন শেষ হ'ল এতিয়া আমি বেলেগ ঠাইলৈ যাম লোকেশ্যন পেকআপ এতিয়া মাস্কখন মাৰি লওঁ আৰু এতিয়া গাড়ী এখন চলি অহা চিন এটা চলিব তাৰ কাৰণে ৰুবুলাৰ দিগন্তলাই প্ৰিপেয়াৰেশ্যন কৰি আছে কেমেৰা ফটো গাব ক'ত ৰাখিব আৰু এয়া হ'ল আমাৰ লোকেশ্যন আৰু এয়া আৰম্ভ হৈছে আমাৰ শ্বুটিং চম্পক দা আৰু দিনেশ দা আৰু এতিয়া হ'ব আমাৰ এটা ফাইটৰ চিন আৰু চিনেমাখনত একশ্যন ডাইৰেক্টৰ হিচাপে আছে দীপুনি চান্দা দীপুদাই কিছু কথা জনাব দীপুদা আজি একশ্যন দি কেনে লাগে সম্ভৱ দা হৈ গ'ল তুমি নতুন অভিজ্ঞতা এটা প্ৰথম বৰৰ পৰা কাম কৰিছিলে আৰু এয়া অতুল দাক তেজ লগাৰ মেকআপ দি আছে সেই ভিডিঅ'টো মই এটা অন্য ভিডিঅ' ৰূপে আপোনালোকৰ মাজলৈ লৈ আহিম
এইখিনিতে চম্পক দাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰোঁ আহকচোন। মই চম্পক শৰ্মা, বৰ্তমান মই সোণাপুৰৰ এটা শ্বুটিং স্পটত আছোঁ। আজি দিনজোৰা কাৰ্যসূচীৰে আমাৰ ইয়াত কাম হ'ল। ঈশ্বৰ নামৰ এখন কথাছবি আপোনাৰ ৰুবুল দাস তেওঁৰ পৰিচালনাৰে ভাল লাগিল। কেৰেক্টাৰটো আজি প্ৰথম কৰিছোঁ আৰু আছে শ্বুটিং। মোৰ চৰিত্ৰটো এজন পুলিচ অফিচাৰ, কিন্তু পজিটিভ নহয় বুলি কৈছে। কাম কাজবিলাকত অকণমান নিগেটিভ প্ৰভাৱ পৰিছে। এতিয়ালৈকে যিখিনি পাইছোঁ বা মুখ এক্টৰ যিখিনিৰ লগত মই অভিনয় কৰিলোঁ, মোৰ কাষত আছে চম্পক দা, অতুল্যা আৰু দিনেশ দাৰ পৰা আজি দিনটোৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰোঁ আহকচোন। আজি শ্বুটিং কৰি কেনে লাগিল? খুবেই ভাল লাগিল। সোণাপুৰৰ এটা লোকেশ্যন ইটাভাটাৰ মাজত আমাৰ কথা হেৰি হৈছিল। মোৰ চৰিত্ৰটো এজন নিগেটিভ পুলিচ অফিচাৰ। দিনযোৰা কাৰ্যসূচীৰে কাম কৰি খুবেই ভাল লাগে। আজি মোৰ লগত কো-এক্টৰ আছিল অতুল পাচনি দেৱ, দিনেশ দাস, তেওঁলোকৰ লগত কাম কৰি মই একো অসুবিধা পোৱা নাই, ভালেই লাগিছে। ৰুবুল দাস উঠি অহা এজন ডাইৰেক্টৰ, তেওঁৰ কামত ভৱিষ্যত আছে। আৰু এই চিনেমাখন এখন ভাল কথাছবি ৰূপে অসমীয়া কথাছবি জগতত নিজৰ একোটীয়া স্থান দখল কৰিব বুলি মই আপোনাৰ কেনে লাগে শ্বুটিং কৰি? মোৰতো খুব সুন্দৰ লাগিছে। ইতিমধ্যে অসমৰ খ্যাতনামা নাট্যশিল্পী ভ্ৰমণ জগতৰ তাৰকা চম্পক শৰ্মাই ইতিমধ্যে সকলোখিনি সম্পৰ্কক অৱগত কৰি দিয়ে। এই ছবিখনৰ লগত মই আজি জড়িত নহয়, আজি যোৱাবাৰ কৰোণাৰ পৰা এই ছবিখন চেগা স্বৰূপকে যুৱ প্ৰজন্মৰ এজন উঠি অহা পৰিচালক ৰুবুল দাসে নিৰ্মাণ কৰি আহিছিলে আৰু বহুত ঘাত প্ৰতিঘাতৰ মাজেৰে কৰোণা কোভিড-19 মাজত তেওঁ এই ছবিখন আগুৱাই লৈ গৈছে। ছবিখনত ইতিমধ্যে অভিনয় কৰিছে অসমৰ বহুকেইগৰাকী তাৰকাই, তাৰ ভিতৰত নিপন দা, নিপন গোস্বামী দা, তেখেতেও কৰি গৈছে এটা বিশেষ চৰিত্ৰ। আৰু আজি লগ পালোঁ অসমৰ স্বনামধন্য এক্টৰ অভিনেতা ভ্ৰাম্যমাণৰ তাৰকা মহাৰথী চম্পক শৰ্মাৰ বলিষ্ঠ অভিনয়ৰ লগত মই এজন কুৰাটী হিচাপে অভিনয় কৰিব পাৰি নিজকে সুখী আৰু গৌৰৱান্বিত অনুভৱ কৰিছোঁ। দিনেশ দাস তেখেত এগৰাকী সংগীতজ্ঞ, এগৰাকী সু অভিনেতা। তেখেতৰ ইটা ভাটাতেই আমি আজি গোটেই দিনযোৰা চিত্ৰগ্ৰহণ আমি কৰিলোঁ আৰু চিত্ৰগ্ৰহণত চম্পক শৰ্মাৰ লগতে দিনেশ দাসেও এটা বিশেষ চৰিত্ৰত যোগদান কৰিছে, যিটো চৰিত্ৰ পুলিচৰ চৰিত্ৰ, আৰক্ষী বিষয়াৰ চৰিত্ৰ, সৎ চৰিত্ৰ। খুব ভাল অভিনয় কৰিছে তেখেতে। দুয়োগৰাকী শিল্পীৰ সহযোগত আজি দিনটো খুব প্ৰাণোচ্ছল হৈ উঠিলে, খুব সুন্দৰ লাগিলে। এটা মনোমোহা পবিত্ৰ দিন পাৰ কৰিলোঁ আজিৰ দিনটোত। আৰু ৰুবুল দাসৰ ভৱিষ্যত আছে, মই ৰুবুল দাসৰ লগত আগতেও কাম কৰিছোঁ। ৰুবুল দাসৰ উজ্জ্বল ভৱিষ্যত আছে, ৰুবুল দাসৰ কাম কৰাৰ স্পৃহা আছে। ইতিমধ্যে যিমানখিনি মই ছুটি কৰিলোঁ, খুব সুন্দৰ চিত্ৰগ্ৰহণ হৈছে আৰু খুব সূক্ষ্ম পৰিচালনাত ছবিখন নিৰ্মিত হৈ আছে। আশা কৰোঁ কোভিড-19 যুগৰ ইতিহাস অন্ত পৰাৰ পিছতে হয়তো অসমত ছবিগ্ৰহে আকৌ প্ৰাণ পাই উঠিব আৰু এই ছবিগ্ৰহতেই আপোনালোকে ৰুবুল দাসৰ এই নৱনিৰ্মিত ছবিখন আপোনালোকে উপভোগ কৰিব লাগিব। ছবিখনৰ নাম হৈছে ঈশ্বৰ। আমি সকলোৱে সপৰিবাৰে আমি চিত্ৰঘৰ ছবিখন উপভোগ কৰিব পাৰোঁ। ধন্যবাদ। আপোনাৰ কেনে লাগিল? মোৰতো বহুত ভাল লাগিছে। আগতে মই কৰিছোঁ ৰুবুল দাসৰ ঈশ্বৰ চিনেমাখনত, আগতেও তিনিবাৰ ছুটিং কৰিব লাগে। দিনে আজি চম্পক শৰ্মা মানে ভ্ৰাম্যমাণৰ তাৰকা বুলি কয়, তেখেতৰ অভিনয় য'ত থাকে, চম্পক শৰ্মাৰ য'ত অভিনয় থিয়েটাৰ যিখন থিয়েটাৰ পাৰ্টিত থাকে সেইখন থিয়েটাৰ মই চাওঁ সদায়। আজি মই তেখেতৰ ওচৰত লগ পালোঁ আৰু একেলগে অভিনয় কৰিছোঁ, গতিকে আজি মই নিজকে ভাগ্যৱান বুলি ভাবিছোঁ। লগত আমাৰ মৰমৰ, সকলোৰে মৰমৰ কৌতুক অভিনেতা অতুল পাচনি দাই এইবাৰ মানে বিশেষ চৰিত্ৰত
মানে সিরিয়াস রোল করেছে তখেতে বহুত ভাল লাগিছে সকলের সহযোগিতা সিনেমাখন বহুত ভালো বলে ভাবিছ নতুন প্রজন্মর পরিচালক রুবুল দাসে যে ডিরেকশন দিছে আমার সেই ডিরেকশন মতে আমি ফলো করেছো সকলকে জানে গিয়ে ধুনিয়াকে দিনটো আমার অতিবাহিত হয়ে গেল সকলকে মই অনুরোধ করেছিলাম সিনেমাখন নিশ্চয় চাব এটা আমার এই কষ্ট সফল হব সফল হব বলে আমি ভাবো। আজি এটা নতুন অভিজ্ঞতা আর এই ঈশ্বর সিনেমাখন দ্বিতীয় দিন আর দ্বিতীয় দিনের দিনা মই ভাল লাগছে মই এই কারণে যে চম্পক শর্মা ডাঙরিয়া অতুল বসুমিয়া ডাঙরিয়া দেবর লগত কাম করেছো আর শুভ পরিচালক রুবুল দাস ডাঙর এই ঈশ্বর সিনেমাখন বহুত কষ্ট করে তেখেতে নির্মাণ করে আছে সকলে আপনাদের উপভোগ করব। আর আজির ভিডিওটা ইমানেই, ভিডিওটা ইমানে সমাপ্ত করেছো, ভিডিওটা সকলকে চোর বহুত বহুত ধন্যবাদ।